কাপোৰযোৰ কিমান দামৰ কি কথা সেইটো সৰু কথা মোৰ বাবে, যিহেতু নতুন কাপোৰ এযোৰ চিলাইছোঁ নিজৰ কাৰণে, কেনেকুৱা লাগিছে ক'বচোন দেই। আৰু এই কাপোৰযোৰ কোনে কোনে কিনিলে আৰু পিন্ধিলে, দাম বেছি নহয় কিন্তু কাপোৰটো বহুতেই ভাল হয়। যিহেতু চিলাই বেলেগক দি আছোঁ, সেয়ে ভাবিলোঁ মইনো কিয় এযোৰ নলওঁ, মই এযোৰ ল'লোঁ আৰু চাদৰখনৰ মূৰটো চিলাই ল'ম। এতিয়া এইখন মেখেলা হয়, ইয়াতে মই ফলচ লগাম। ফলচ লগাবলৈ প্ৰথমে মেখেলাখন শুদ্ধ চাইডে লৈ তাৰে ওপৰতে মই ফলচটো পাৰিলোঁ। এতিয়া কিনাৰ দি মানে হাফ ইঞ্চি দূৰত্বত মই চিলাই লৈ যাম সহজ পদ্ধতিত। আগতো দিছিলোঁ মেখেলা চিলাই ভিডিঅ', আপোনালোকে বহুত মৰম দিলে, সেই ভাবিলোঁ এই কাপোৰযোৰো ভিডিঅ' আপোনালোকক দি দিওঁ। ফাইনেলি এনেকৈ মই চিলাই নি আছোঁ আৰু কম সময়ত সহজ পদ্ধতিত মই চিলাইবোৰ আপোনালোকক দেখাম। আশা কৰোঁ আপোনালোকে ভিডিঅ'টো চাই ভাল পায় আৰু আপোনালোকে বুজিব পাৰিব। ফাইনেলি এটা ছাইড মই এনেকৈ কিনাৰ দি চিলাই আনি ল'লোঁ। এয়া দেখিছেনে, যিখিনি বেছি আছিলে সেই কাপোৰখিনি কাটি দিলোঁ। কাটি দি এতিয়া এয়া দেখিছেনে ওলোটাই দিলোঁ। এতিয়া ওলোটাই দিয়াৰ পিছত সেই ফলচটো আৰু মেখেলাখনৰ ওপৰত আকৌ এটা চিলনি মাৰিছোঁ। মানে কি হয়, কিছুমান কাপোৰত নামাৰিলেও হয় কিন্তু কিছুমান কাপোৰত মাৰিব লগা হয়। এই কাপোৰযোৰত এইকাৰণে মাৰিলোঁ যিহেতু তলৰ পাতলিটো কম আছিলে আৰু সেইকাৰণে মই এইটো চিলনি ইয়াতে মাৰি দিলোঁ। হৈ গ'ল। হোৱাৰ পিছত এতিয়া এটা জোখ লৈ আধা ইঞ্চিমান দূৰত্বত মই এতিয়া আকৌ ওপৰৰ ফালে চিলাই মাৰিম। এয়া মটকাই লৈছোঁ আৰু এনেকৈ চিলাই লৈ আহি আছোঁ। মানে আপোনালোকে টানি কেতিয়াও চিলাব নালাগে, টানি চিলালে টোপুৰি খাই যায়। আৰু যিহেতু মানে মেখেলাখনৰ ফিনিচিংটো ভাল নহ'লে পিন্ধিও অসুবিধা পায়। ফাইনেলি চিলোৱা হৈ গ'ল। এতিয়া যিটো ওপৰৰ মানে চিলনি, থিয় চিলনি, সেইটো এতিয়া মই মটকাই লৈ এনেকৈ চিলাই দিলোঁ। চাওকচোন, হৈ গ'ল। দেখিছে কিমান সহজ পদ্ধতিত কম সময়ত, ভিডিঅ'টো যিমান সময় লাগিছে মোৰ মেখেলাখন চিলোৱাৰ সিমান সময় লাগিছে। হৈ গ'ল। আৰু এতিয়া ওপৰৰ ফালেও মই তেনেকৈয়ে এয়া দি দিছোঁ। চাওকচোন, মানে ওপৰৰ যিটো পাতলি সেইটো মই মানে 1 আঙুল জোখত চিলাই দিলোঁ। হৈ গ'ল। চাওক কিমান সহজ আৰু কিমান মানে ধুনীয়া হৈছে চিলাইবোৰ, একেবাৰে ঠুপৰি খাই যোৱা নাই। আৰু মই এনেকৈ চিলাওঁ, আপোনালোকে এনেকৈ চিলাই নে নিচিলাই, যদি নিচিলাই তেনেহ'লে এই ভিডিঅ'টো চাই আপোনালোকে চিলাই ল'ব। পালে লাইক কমেণ্ট কৰিব আৰু পিন্ধিও দেখাই দিলোঁ।